Hello YouTube, welcome back. This is one vlogger আৰু আজি মই এটা ষ্টুডিও সেটআপৰ বিষয়ে কথা পাতিম কেনেকৈ লাইটিং সেটআপ এটা বহুত টাইট স্পেচত বনাব পাৰি পৰাপক্ষত এই তিনটা লাইটেৰে মই কেনেকৈ এটা সেটআপ বনাব পাৰি এনক্লোজ স্পেচ এটাত বা টাইট স্পেচ এটাত কেনেকৈ বনাব পাৰি হেতু ওপৰতে মই এই ভিডিওটো বনাইছো ওয়ান ব্লগাৰ লেটস ডাইভ অন টু দিস ভিডিও সো ফাৰ্ষ্টতে দেখুৱাই লৈছো এতিয়া এইডাল লাইট ষ্টেণ্ড হয় ইয়াতে লাইটটো লাগিব এটো কি লাইটৰ কাৰণে লাইট ষ্টেণ্ডটো মই ৰাখিছো আৰু দেন এইটো লাইট যেতিয়া লগোৱা হ'ব ইয়াতে তাৰপিছত বাকি ইয়াতে এটা লাইট যাব ব্যাকগ্ৰাউণ্ডত ওয়ালত এটা লাইট পৰিব এটো অৰেঞ্জ কালাৰ লাইট পৰিব আৰু তাতে এটা লাইট পৰিব যোনটো স্লাইটলি শাইন বা ব্লুইশ কাইন্ড অফ টিল বুলি কয় সো হেতু লাইট পৰিব ওপৰত মই ইউজ কৰিছো এটা গ্ৰীন কালাৰ লাইট একচুয়ালি মই মেইন লাইটটো বন্ধ কৰিলে দেখা পাবা সো দ্যাটস গ্ৰীন কালাৰ লাইট এটো RGB হয় মই ব্লু কালাৰো ৰাখিব পাৰো বা ৰেডো ৰাখিব পাৰো কিন্তু মই উপৰৰ পৰা আহাটো গ্ৰীন বিচাৰো সো লেটস মুভ অন টু দিস কি লাইট ফাৰ্স্ট এই ষ্টেণ্ডাল ওপৰতল কৰি মই অকমান মিলাই লম মই অকমান উপৰৰ পৰা তললৈকে এংগলটো মই যেহেতু ইয়াত বহিম এখন চেয়াৰত বহিলে মই উপৰৰ পৰা মোক লাইটটো লাগিব ডায়াগোনালি মই প্লেস কৰিম সো এতিয়া ইয়াতে লাগিব এটা সিম্পেক্স 300D এটো মোৰ বহুত পুৰণি লাইট হয় সো এটো জায়গাত বেলেগ 3100 ৰ ভিতৰত তেনেকে Amazonত লাইট পায় সস্তাত পোৱা যায় সো হেবিলাক লব পাৰি ইয়াতে মই কি কৰিছো এটা যোনটো হোল্ডাৰ আছে ভিতৰত হোল্ডাৰটো হৈছে E27 পেচ থকা এনেকুৱা ৰাউন্ড কে পেচ খাই ভিতৰত সোমাই যায় লাইটটো সো তেনেকুৱা হে লাইট লগাব পাৰি তো মোৰ লগত এতিয়া বৰ্তমান লাইট আছে এইটো হৈছে B22 হোল্ডাৰৰ এটো ইয়াতে ফিক্স নহব যাৰ কাৰণে মই এটা B22 হোল্ডাৰৰ পৰা E27 কনভাৰ্টাৰ এটা লৈ ইয়াতে ফিক্স কৰি মই কি কৰিম এটো লাইট ইয়াতে খুৱাই দিম হগল লাইট টু ফিট এটো 30 ওয়াট মাৰ্ফি LED বাল্ব হয় ইয়াতে কেবল ডাল মই ইয়াতে লগাই দিম 3 পিন কেবল হয় এতে লাইটটো দিলে ইয়াতে এটা সুইচ আছে সুইচটো দিলে লাইটটো জ্বলি উঠিব ইটস টু ব্ৰাইট সো কি হ'ব লাইটটো এনেকে থাকিলে মোৰ মুখত হাৰ্ড লাইট পৰিব ফ্ৰেমটো জাস্ট মোৰ ফালে লৈ অকমান তলত কৰি মই দেখুৱাই দিছো বাৰু কেনেকুৱা হ'ব হাৰ্ড লাইট পৰিব মোৰ ফেসত হাৰ্ড লাইট এটা পৰি আছে পুৰা হাৰ্ড লাইট এটো কাৰণে কি কৰিম মই ডিফিউজাৰ ইউজ কৰিম এটো স্কয়াৰ বক্স এটা মোৰ লগত স্কয়াৰ বক্স আছে এই যে স্কয়াৰ বক্সটো ফিট হৈ গল তাৰ ভিতৰত এখন ডিফিউজাৰ আছে অকল হেতু ডিফিউজাৰ হলে বা এই স্কয়াৰ বক্সটো ফিট হলে নহব ইয়াৰ ভিতৰত যোনটো ৰিফ্লেক্টিভ মেটেৰিয়েল আছে সেই মেটেৰিয়েলটোৱে কি কৰিব লাইটটো ৰিফ্লেক্ট কৰিব বেছিকে ব্ৰাইটলি দিব মোক ডিফিউজাৰ লাগিব এখন ডিফিউজাৰ আছে সেই ডিফিউজাৰখন লগাই দিম মই ডিফিউজাৰখন এনেকে ওপৰত লগাই দিম পইণ্ট টু পইণ্ট ready now the light is ready for giving me power মই যদি ইয়াতে বহু তেতিয়া হলে এই লাইটটোৰ পৰা মই এটা সফট লাইট এটা মই ফেসত পাই আছো এটা সাইডে এন্ড এটা সাইড অকমান শ্যাডোই এটা ইফেক্ট আহি আছে সো নেক্সট পাৰ্ট হ'ব পিছফালৰ অৰেঞ্জ লাইটটো ওকে মোৰ কি লাইটৰ প্লেসমেন্টটো হৈ গল প্লেসমেন্টটো মই এনেকৈ কৰিছো যাতে ইফালৰ পৰা লাইটটো আহি মোৰ ফেসত পৰে আৰু মই ইয়াতে বহি থাকো আৰু নেক্সট মই এখন লোহাৰ চেয়াৰ এখন আনি ইয়াতে প্লেস কৰিম যেহেতু এই দুটা লাইট ম্যাগনেটিক লাইট হয় মানে যিকোনো লোহাৰ জায়গা তেনেকে আটকি যায় এতিয়া লাইটটো জ্বলাই ওয়ালৰ ফালে মুভ কৰি এনেকে ম্যাগনেট টাইপ লগাই দিব পাৰো আৰু ব্লু লাইটটো এনেকে ইফালৰ পৰা লগাই দিলো যাতে ওয়ালত দুটা কালাৰ ডমিনেট কৰিলে ইফালৰ পৰা ডমিনেট কৰিলে ব্লু কালাৰ এটো ইফালৰ পৰা অৰেঞ্জ কালাৰ ডমিনেট কৰিলে আৰু এটো কি লাইটে মোৰ ফেসখন ইলুমিনেট কৰিব নাও মই কি কৰিম নিজৰ ওয়ার্ক স্পেসটো যোনটো প্ৰথমতে লৈছিলো হেতু লৈকে লৈ আহিম সো হৈ গল সেটআপ the lighting setup has been done আৰু ইয়াতে মই তিনটা লাইট ইউজ কৰিছো এটা কি লাইট হেতু মোৰ ফেসত পৰি আছে আৰু এটা ৰাইট সাইডে আছে অৰেঞ্জ কালাৰ লাইট এটা অৰেঞ্জ কালাৰ লাইটটো ব্যাকগ্ৰাউণ্ডত পৰি আছে ওয়ালত আৰু ব্লু কালাৰ লাইটটো ওয়ালত পৰি আছে প্লাস মোৰ ফেসত পৰি আছে প্লাস ল্যাপটপৰ পিছফালে এনেকৈ অকমান ৰিফ্লেকশন দি আছে এই তিনটা লাইট ইউজ কৰি মই কেনেকৈ সিনেমেটিক লাইটিং এটা সেটআপ বনাব পাৰি হেতু দেখুৱালো
So that's it guys, এইটো আছিল আজি ভিডিও আৰু আশা কৰোঁ এই ভিডিওটো চাই তোমালোকে ভাল পাইছা আৰু যদি ভাল পাইছা তেতিয়াহ'লে কমেণ্টছত জনাবা আৰু যদি ভাল পোৱা নাই তেতিয়াহ'লে কমেণ্টছত জনাবা আৰু নহ'লে মোৰ ইনষ্টাগ্ৰাম হেণ্ডেল আছে @1blogger_ তাত জনাব পাৰা প্ৰাইভেট মেছেজ কৰি জনাব পাৰা নহ'লে কমেণ্টছত জনাব পাৰা আৰু প্লাছ যদি ইমেইল কৰিব মন আছে তেতিয়াহ'লে samuel.brwon@gmail.com তাত জনাব পাৰা আৰু কিবা আইডিয়াছ থাকিলে আইডিয়াছবিলাক মোক জনাব পাৰা আৰু জনালে মই সেই আইডিয়াছবিলাক নিশ্চয় এটা ভিডিঅ'লৈ কনভাৰ্ট কৰিব চেষ্টা কৰিম যদি ছাজেশ্যনছ আছে ছাজেশ্যনছ দিব পাৰা আৰু যদি সঁচাকৈ ভাল লাগে তেতিয়াহ'লে এপ্ৰিচিয়েশ্যন দিব পাৰা and I hope you guys stay with me all the time and till then you just take care and take care of everyone, keep smiling and spread love, spread smiles and spread joy everywhere. So till then take care, I'll see you in the next one. Till then, ciao.